Hey guys, welcome back to my channel. Hopefully, Sargatan Jones to Amar. I'm not a video late. I read your homoe, but this is Sire Pasta. Nehondia Hole, I wrote a Pachiki Grace. Hi, Pachiki Grace. I wrote Thai, Potom Porikatuaseki, Drawing, Paki Porika, Goya Susa Paki Porika, Hipale here, Paki, Potom to Porika, said Drawing. Oi, Olai Su. কি হৰ কাৰণে যাবলে গম পাই নে বজাৰলে যাবলে লাইছো আৰু মোৰ শক থেডিং উলাই আনে কিবা হৈ আছে আপৰে হাবি হৈ গলা গুটে জংঘল হৈ গৈছে গুটে থেডিং উলাই উলাই আৰু এটো কাৰণে মই বজাৰলে যাবলে লাইছো আৰু বজাৰ গটামান বস্তু কিনিবলে আছে আৰু পাখি কৈছো তুমি ড্রয়িং কৰি থাকা আৰু আহি বেলেগ পঢ়িব লাগিব আৰু এফালে মাইনা উলাই আছে No live video. So, side ki baat kya hale? Aajhi prako aap bhagol se video. Hey guys, good morning. Aru ratipua ya rumor pra khiri ki khon khuli disu. Aru porda khon uthai disu. Bhal lage hawa ata humai. Aru pakhiye bohi ase kitab ratipua humoy ya. Aru aajhi pakhi school le nagol kyo nagol koye surabo. Aru ei phale pakhiye bohi thaka humoy konon moy bhabilu. Sokita loman kapur asile hekhini moy zapilo. Nohole thakile thakiye jay karon gut khai thake no kapur hodai dhui thaka hoy. Hukai thake ani thaku teneke aru. আৰু আজি দিনটো আকৌ আৰম্ভ কৰিছো চাই থাকিব আপোনালোকে আৰু এয়া সকছন ধুবলে থোৱা কাপোৰ আৰু এনেকে মই বাস্কেটটোতে থৈ দিও যিখিনি ধুবলে থাকে আৰু গুট খাই যায় নহয় আৰু হোৱাৰ পিছত গুটেখিনি মই নি পিনি ধুঙ্গে আৰু এনেকে তলত ভৰাই থও বাস্কেটটো আৰু ইতিয়া আহিলো মই পাক ঘৰলে কাৰণ পাখিৰ ভোক লাগিছে হেনো আৰু মাইনা অফিচ যাব হল এবেলে ভাবিলো ৰোল বনাও আৰু আমাৰ কাৰণে সবজি বনাইছো আমি ৰোল নাখাও মানে হেতক ডিম ৰোল বনাই দিও বুলি ভাবিলো এগ ৰোল আমি সবজি দি খাম আৰু পাখি আৰু মাইনাৰ কাৰণে মই দুটা এগ ৰোল বনালো হিহঁতি ভাল পায় খাবলৈ মই কিন্তু ইমানটা ভালো নাপাওঁ ন তেলিয়া যে আৰু আমাৰ কাৰণে হোকা ৰুটি বনাম আৰু এইফালে পাখিক পানী এগিলাচৰ সৈতে দি দিছোঁ তাই খাই লওক ইফালে আমাৰ পাখি গা ধুই আহি গ'ল বৰষুণত তিতি আহিছা বৰষুণত পালে গা ধুই আহিলে আৰু এতিয়া কাপোৰ পিন্ধিব এফালে পঢ়ি আছিলে পাখিয়ে ন কাপোৰ নিজে উলিয়াই পাখিয়ে কাপোৰ নিজে পিন্ধি ল'লে ন তাৰপৰা চুলি ফনিয়াবলৈ আছে চুলি ফনিয়াবলৈ আছে এই তা অঞ্জলিটো কৈ দিয়াচোন অঞ্জলি দেখাই দিয়া কেনেকৈ কৰে মানে একশ্যনটো মোৰ ফনিয়া পাখিয়ে গা ধুই নিজৰ কাপোৰ নিজে পিন্ধে নিজৰ কামকেইটা আজিকালি নিজে কৰে ন বেটাই মোৰ ফনিয়াব আৰু এতিয়া আকৌ পঢ়িব হয়নে একেবাৰে আপোনালোকক বহুত দেৰি মূৰত লগ পাইছোঁ কালিৰ পৰা আজিহে লগ পাইছোঁ তথাপিতো ৰাতিপুৱাৰ পৰা অকণমানকৈ দেখালোঁ কিন্তু দেখাবলৈ হোৱাই নাই কাৰণ পাখিৰ পৰীক্ষা কাইলৈৰ পৰা ষ্টাৰ্ট হৈ গ'ল তাইক পঢ়াবলৈ মানে দি মই জল্দা জল্দি কামবিলাক কৰিছোঁ যাতে সোনকালে মই আজৰি শুৱাব পাৰোঁ আৰু শুই পিনি তাইক পঢ়াব পাৰোঁ সেইটো কাৰণে কেমেৰাটো লৈ ফুৰা নাই আৰু তাইক আজি স্কুললৈ নপঠালোঁ ভাবিলোঁ ঘৰতে অকণমান পঢ়াওঁ কাৰণ কণ্টিনিউ আছে এইকেইদিন পৰীক্ষা কাইলৈ আছে ড্ৰয়িং কিন্তু ড্ৰয়িংটো ইমান মানে টেনশ্যন ল'ব লগা নাই কিন্তু তাৰ পিছৰ দিনাখনে আছে কম্পিউটাৰ কিন্তু কম্পিউটাৰ পঢ়া একেবাৰে হোৱা নাই তো ভাবিলোঁ আজি দিনত মই কম্পিউটাৰটোকে পঢ়াওঁ আৰু আজৰি কৰি থৈ দিওঁ সেইটো কাৰণে ৰাতিপুৱা ইমানেই মানে লৰালৰিকৈ কামবিলাক কৰিছোঁ আজৰি নহ'লে মই যদি তাইক পঢ়িবলৈ দি থৈ যাওঁ তাই পাল মাৰে দি থৈ গৈছিলোঁ ৰাতিপুৱাৰ পৰা পঢ়িবলৈ পালে মাৰি আছে কেলৈ নাই মৰা এই পাৰ মাৰে হৈছে বুলি ক'ব মানে তাৰপিছত যদি আপুনি মই যদি সুধো নহয় হ'লনে লিখা আছে পাহৰি থাকা তুমি সেইটোৱে পাল মৰা তুমি কেলৈ নামাৰা তুমি যেতিয়া মই সুধো তুমি তেতিয়া নোৱাৰা পাৰা দুই থাকিয়ে যায় সেইটো কাৰণে মই বহি থাকিম এতিয়া বহি থাকিম এতিয়া মই ওচৰত কি কৰি আছে দেখিছে সেইবিলাক পেট উলিয়াই পেট উলিয়াই কাপোৰ পিন্ধিছে তো সেইটো কাৰণে মই ৰাতিপুৱা ভিডিঅ' কৰা নহ'লে আৰু কালিয়ে ভাবি থৈছিলোঁ কালি ভিডিঅ' কৰিবলৈ নহ'লে কালি গৈছিলোঁ থ্ৰেডিং কৰিবলৈ ইমান বেছি থ্ৰেডিং ওলালে কৰি আহিলোঁ চাফা লাগিছেনে বাৰু বহুত বেছি লেতেৰা হৈ আছিলে আৰু কি হৈছিলে অঁ
আৰু গুটে খোজুৱাই মোৰ থ্ৰেডিং ওলালে বহুত বেছি খোজুৱাই আৰু কিয়া বজাৰ কেইটামান আছিলে বজাৰ মানে কি আৰু সেয়া চাহ খাবলৈ কিবাকিবি আনিলোঁ সেয়া তাৰপিছতে আহি পাখি পঢ়াবলৈ লাগিলোঁ ভিডিঅ' কৰিবলৈ তেনেকৈ নহ'লে ভাবিলোঁ আজি আকৌ কৰোঁ আৰু ৰাতিপুৱাও সেয়া বেছিকৈ কৰিবলৈ নহ'লে সেইটো কাৰণে কৈ দিছোঁ কথাটো এতিয়া পাখি পঢ়াওঁ আৰু ব'লা পঢ়িব ব'লা এতিয়া পঢ়িব লাগিব আৰু এতিয়া সময় বাজিছে ইয়াৰ 11:30 বাজিব হৈছে ভাত বনাম আৰু লাহে ধীৰে আজি ভিডিঅ'ত আপোনালোকে চাই থাকিব আৰু কাপোৰকেইটা পিছে মই আনি লওঁগৈ নহ'লে কি হৈছে বতৰটো অকণমান বৰষুণ দিওঁ বুলি কৈছে আৰু আজিকালি কি হৈছে আগবেলাটো ধুনীয়াছে ৰ'দ দিব 12:00 পৰা লাগি যায় বৰষুণ দিবলৈ আৰু ৰাতিপুৱাই ধোৱা কাপোৰখিনি মই আনোগৈ আৰু পাখি পঢ়া মই আহি আছোঁ ইফালে ল'লে পাপায়ে মাছ কি মাছ হয় জানো ইয়াতে থ'লে মেকুৰীয়ে আহি ধুন্দি দিব একদম পূৰা ফ্ৰিজত থৈ দিওঁগৈ আন্ধাৰ হৈ আছে চাওকচোন ফ্ৰিজতে থৈ দিওঁ ইয়াত কাপোৰ ৰাতিপুৱা ধুইছিলোঁ ৰাতিপুৱা ধোৱা কাপোৰখিনি পূৰা শুকাইয়ে গ'ল এইফালে চাওক এইজোপা জবা ইমান ধুনীয়াকৈ ফুলিছে ইমান ডাঙৰ হয় ভাল লাগিছে আৰু এইফালে লিলি ৰাতিপুৱা ইয়াত ফুলি গ'ল লিলি আৰু ইয়াৰ 9:00 চাওক ইমান ধুনীয়া লাগিছে নহয় কিমান ধুনীয়াকৈ ফুলি আছে নহয় ফুল দেখিয়ে মনটো ভাল লাগি যায় কাপোৰকেইটা আনিলোঁ আৰু মোৰ কাপোৰ থোৱা জেগা চাওক কাৰ কাৰ ঘৰত আছে এনেকুৱা এখন চকী য'ত কাপোৰ থোৱা হয় সদায় আৰু চবৰ ঘৰতে থাকে মেক্সিমাম মানে ঘৰত থাকেই চাগে ন মোৰ মানে কি হয় কাপোৰ আনি ইয়াত থোৱাটো অভ্যাস তাৰপিছতহে মই জাপি আৰু জেগাই জেগাই থৈ যাওঁ তেতিয়াহ'লে এইখিনি জাপি থাকোঁ আৰু পাখিকো পঢ়াই থাকোঁ তেতিয়াহ'লে এতিয়া বাই বাই পাখি পঢ়ি কৰি হৈ গ'ল এতিয়া কিজানি 11:30 বাজিলে আৰু তাই কৈছে কিবা এটা খাওঁ আৰু স্কুল গ'লে তাত মানে কি হয় টিফিন খাই থাকে ন সেইটো কাৰণে কিবা এটা খাওঁ লাগিছে আৰু তাই নিজে বনাই লৈছে কি বনাই লৈছে দেখাই দিয়াচোন মোকো দিলে মই খালোঁ অকণমান তাৰপিছতে ক'লোঁ মই ভিডিঅ' অকণমান কৰি দিম ৰ'বা তাইনো কি বনাইছিলে এয়া কি হয় গজালি লোৱা মগু গোটা মগু হয় তাইক খুব ভাল পায় মই আগৰ ভিডিঅ'টো কৈছোঁ খাবলৈ বহুত ভাল পায় তাতে কি কি দিলা অকণমান চানা মিহলাই দিছোঁ মই বোলো চানা অকণ মিহলাই দিওঁ খাবলৈ আৰু নেমু টেঙা আৰু লগতে পেকেটৰ চানা যে চানা অকণমান দি দিছোঁ খাবলৈ বেছি টেষ্টি হৈছে ন মোক দিছিলে বনাই পিনে ন কাগজত পেক কৰি পিনি দিছে টেষ্টি লাগিছিলে খাবলৈ আৰু খোৱাটো ভাল গোটা মগু যিটো গজালি লোৱা সেইটো খাব লাগে ময়ো খাওঁ বাৰু কাৰণ আইৰণ চাইৰণ কম আছে মোৰ ভাগৰ হিমগ্ল'বিনটো কম আৰু সেইটো কাৰণে বিৰাট ভাল খোৱাটো ভাল ন আৰু খাবও লাগে পাখিয়ে ভাল পায় সেইটো কাৰণে মই পাখি গুড গাৰ্ল আৰু এতিয়া মই পাকঘৰত বনাই আছোঁ ভাত পাপাই অথনি মাছ আনিছিলে যে কৈছোঁ সেয়া পাপাই বাচি আছে আৰু মাইনা আৰু বাকীৰ কাৰণে আনিছে মাংস সিহঁতৰ কাৰণে মাংস বনাম দুটাৰ কাৰণেহে মই দুভাগ কৰি পেলালোঁ মাংসটো এয়া দুভাগ কৰি পেলালোঁ কাৰণ সিহঁতি দুটাই কিমানকণনো খাব মাংসকণ সেইকাৰণে দুভাগ আকৌ ৰাতি বনাই দিম আকৌ এতিয়া আধা কেজি আনিছিলে ভাগ ভাগ কৰি দিলোঁ আৰু আৰু এটা বস্তু দেখাম দেই আপোনালোকক পাপাই কি কৰিছে এইফালে কেৰাহীত পানী গৰম কৰিছে কেলৈ গম পায় নে এয়া চব পিঠাগুড়ি পিঠাগুড়ি খুন্দা হৈছিলে ভাত খোৱা চাউলৰ আৰু সেয়া ভাত পিঠা বনাব মানে সেইটো যে আঙুলি পিঠাটো যে আগতে আমি খুব খাওঁ মায়ে বনাই দিয়ে পাপাই মানে মাছ বাচি আছে দিয়ক মাছ বাচিলে এয়া পাপাই কিহৰ লগত কোমোৰাৰ লগত বনাওঁ নেকি পাপাই বনাই পিঠা আৰু মই বনাওঁ ভাত মাছ মাংস তো তেতিয়াহ'লে চাই থাকিব দেই মই বনাই লওঁ ভাতৰ পিছত ভাত পিঠা আৰু এইখন মোৰ ভাগৰ যেতিয়া পাখি গাত আছিলে 7 মাহত যে ভাত পিঠা দিয়ে তেতিয়াই বনাওঁ তেতিয়াই বনাওঁ আজি আকৌ উলিয়াইছে খাবলৈ ভাল লাগে আকৌ এয়া ভাত পিঠা একাহি ওলালে ক'ত গৈছো কৈ দিয়া গুড ইভিনিং হেল্ল' ফ্ৰেণ্ড গুড ইভিনিং আৰু এতিয়া সময় 5:30 বাজিছে আমি আহিছোঁ ক'লে দোকানলৈ কি আনিবলৈ কৈ দিয়াচোন চাওমিনৰ পেকেট মানে চাওমিন খাবলৈ মন গৈছে আৰু ওচৰতে দোকানৰ পৰা পেকেট আনোগৈ
No, but that is the Divaki princess. Are you Bonam? My chicken, I saw my Tony Zagosilu, or I'm on Tony Suli, chicken or logot sound in Bonam. No, come on. Oh, salmon up again. Have get us. Salmon up again. Got here. He left it. Tomorrow, Zuis. But here, call Zuis come. Tapa, I will look at the body. He'll lower half an hour. I'll look. I will go up on me. He got it. Ready hoy gol chaumin no efle amar ready hoy gol chaumin eya takireya amor ayo eya minor ta pache efle chamos chaye se son ekhane dia eya chicken homemade chaumin kwa tumi no kwa no ha no kwa papa na khai ble no na lage ami khai blam no Delonis now, isn't it? Isn't it? Person. Yeah. Don't bonata bonata, pura, gorama, zool boy goes to get on happy to come as a salmon, cabal, mongoya select, and a kind of chicken toy this look, the boria. Yeah. Just cut it. Bye bye. Bye bye. Best of luck. Hey guys, as you hold tin number to din video grab, Abisa Sakatinta dinner video, Araya Mana Hile Pakik Toy, Arumoya Sabakisu, Lalsa, Aru Duta Bonor Hete Amimaneta Take Kam, Aru Azi video to Manate Hekoilu, Akako of Nalgasai, Halpala, Aru Halpala Zeta, like Kuribo, Arun Tonkun Vesadis, subscribe Kuba Tita Lazile, bye bye.